আঁচনি দলঙৰ তৰফৰ পৰা আমি সমূহ দলগাঁওবাসী ৰাইজলৈ আন্তৰিক অভিনন্দন জনাইছোঁ। আমি দলগাঁওবাসী ৰাইজক জনাবলৈ পাই আনন্দিত হৈছোঁ যে দৰং জিলাৰ অন্তৰ্গত তিনিওটা ব্লকৰ অধীনত আমি দলগাঁও শিক্ষাখণ্ডৰ অধীনত আজিৰ এই অনুষ্ঠানটো ৰূপায়ণ কৰিবলৈ আগবাঢ়িছোঁ। আজিৰ এই অনুষ্ঠানটো হৈছে জেলাভিত্তিক অনুষ্ঠান। আমি দলগাঁও বালিকা মধ্য ইংৰাজী বিদ্যালয়ৰ সৌজন্যত তথা দলগাঁওবাসী ৰাইজৰ সহযোগত আজিৰ এই সাংস্কৃতিক শোভাযাত্ৰাৰ অনুষ্ঠানটো আমি আয়োজন কৰিছিলোঁ। এই অনুষ্ঠানটো আচলতে তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে। আজি প্ৰথম কাৰ্যসূচী হিচাপে আমি আমাৰ দলগাঁওবাসী ৰাইজৰ সহযোগত দলগাঁওবাসী দলগাঁৱৰ আশে পাশে থকা সমূহ বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীক লগত লৈ এটি সাংস্কৃতিক শোভাযাত্ৰা ৰূপায়ণ কৰা হৈছে। ইয়াত আমি বিভিন্ন ধৰণৰ শ্লোগান আমি ৰূপায়ণ কৰিছিলোঁ। আমি আমাৰ এটাই উদ্দেশ্য আছিলে যে আমি আচলতে শিক্ষাক সাৰ্বজনীন কৰিব লাগে, নাৰী শিক্ষাক আমি সাৰ্বজনীন কৰিব লাগে, আমি সকলোৱে অসমীয়া হিচাপে জীয়াই থাকিব বিচাৰোঁ। দলগাঁৱৰ অন্তৰ্গত এই দলগাঁওবাসী ৰাইজৰ সহযোগত বিভিন্ন জাতি জনগোষ্ঠীৰ লগত লৈ আমি শিক্ষাৰ এক যাতে আন্দোলন গঢ়ি তুলিব পাৰোঁ, এই আন্দোলনৰ জৰিয়তে যাতে দলগাঁওবাসী ৰাইজক আমি সুশিক্ষাৰে প্ৰদান কৰি দলগাঁওবাসী ৰাইজক আগবঢ়াই লৈ যাব পাৰোঁ, সেই হৈছে আচলতে আজিৰ এই শোভাযাত্ৰাৰ তথা এই অনুষ্ঠানটোৰ মূল উদ্দেশ্য। আজি মূলত আমাৰ উদ্দেশ্য কাৰ্যসূচীটো হ'ল ৰাইজৰ উৎসৱ। আমি আজিৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে ৰাইজৰ উৎসৱ পালন কৰিব লৈছোঁ। ইয়াৰ মূলত কথা হ'ল, এখন বিদ্যালয়ৰ কাৰণে তিনিটা স্তম্ভ লাগে, এটা হ'ল ছাত্ৰ ছাত্ৰী, এটা হ'ল শিক্ষক শিক্ষয়িত্ৰী, আৰু দুই নম্বৰ হ'ল অভিভাৱক তথা ৰাইজ। এই তিনিটা বস্তু একত্ৰিতভাৱে কাৰ্যনিৰ্বাহ কৰিলেহে এখন স্কুল সুনিয়াৰিকৈ আগবাঢ়ি যাব পাৰে। যিহেতু বিদ্যালয়বিলাকত ৰাইজৰ উপস্থিতি বিভিন্ন ক্ষেত্ৰত কম দেখা যায়, আমি ৰাইজক বিশেষকৈ ইয়াতে জড়িতকৰণ কৰিবৰ কাৰণে, অভিভাৱকসকলক জড়িত কৰিবৰ কাৰণে তেওঁলোকে আহি স্কুলখন চাব লাগে, স্কুলৰ প্ৰতি কেনেকৈ আগ্ৰহিত কৰিব পাৰি, এইবিলাক কৰিবৰ কাৰণে আমি ৰাইজক জড়িত কৰিবৰ কাৰণে এই ৰাইজৰ উৎসৱটো অনুষ্ঠিত কৰিছোঁ। তেওঁলোকৰ মাজত ইয়াতে খেল ধেমালি অনুষ্ঠিত কৰিম, গীত মাত অনুষ্ঠিত কৰিম, কৰি কেনে এটা আমি মানে উৎসৱমুখৰ পৰিৱেশ কৰিম, যাতে স্থানীয় ৰাইজ, ওচৰ চুবুৰীয়া, অভিভাৱকসকল বিদ্যালয়খনৰ প্ৰতি আকৰ্ষিত হয়। আজি প্ৰধানত এই বাৰেবৰণীয়া সাংস্কৃতিক এটা শোভাযাত্ৰা হ'ব, তাৰপিছতে ৰাইজৰ অভিভাৱকসকলৰ মুকলি সভা হ'ব, তাৰপিছতে অভিভাৱকসকলৰ খেল ধেমালি অনুষ্ঠিত হ'ব। মোৰ স্কুলৰ টোটেল ছাত্ৰ ছাত্ৰী আজিৰ তাৰিখলৈ 424 জন।